Hello friends, মই কুলদীপ আৰু আপোনালোকে চাই আছে অসমীয়া টেকনিক্যাল ইউটিউব চেনেল Xiko Ahok। Friends, আজি মই আপোনালোকৰ বাবে এটা অতি ইম্পৰ্টেন্ট এণ্ড ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টো বনাবৰ কাৰণে আজি মই নিজে এক্সাইটেড হৈ আছোঁ। আজি ৰাতিপুৱাৰ পৰা মই একচুৱেলি কিবা অকমান এক্সপেৰিমেণ্ট চলাই আছিলোঁ, কিয়নো আপোনালোকৰ মই বহুতেই কমেণ্ট পাই আছোঁ যে আপুনি মোৰ আগৰ অসমীয়া টাইপিঙৰ ভিডিঅ' কিছুমান চাইছিলে। তো সেই ভিডিঅ'বিলাকত মই অকল আপোনাক ডিটিপি কেনেকৈ কৰিব পাৰি সেইটো দেখাইছিলোঁ। কিছুমান চিম্পল ফন্ট যেনে গীতাঞ্জলি লাইট বা তেনেকুৱা ধৰণৰ চিম্পল ফন্টেৰে অনলি ডিটিপি কেনেকৈ কৰিব পাৰি মই সেইটো আপোনাক দেখাইছিলোঁ। আৰু সেই ভিডিঅ'বিলাকৰ তলতে আপুনি মোক কমেণ্ট কৰিছিলে যে ষ্টাইলিছ ফন্ট কিছুমান আপোনাক লাগে, যে কিছুমান ডিজাইনৰ কাৰণে বা কিছুমান কিতাপৰ কাভাৰৰ কাৰণে বা কিছুমান এলবামৰ নাম এডিট কৰিবৰ কাৰণে, নাম লিখিবৰ কাৰণে টাইপোগ্ৰাফি টাইপৰ কিছুমান আপোনাক অসমীয়া ফন্ট দৰকাৰ আছিলে। তো সেই কমেণ্টবিলাক চাই মই বহুত দিনৰ পৰা ভাবি আছিলোঁ মই এইটো টপিকৰ এটা ভিডিঅ' বনাম। তো ফাইনেলি আজি মই এইটো টপিকৰ ওপৰতে এটা ভিডিঅ' বনাই আছোঁ আপোনালোকৰ বাবে। ভিডিঅ'টি খুবেই ইম্পৰ্টেণ্ট হ'ব আৰু ইণ্টাৰেষ্টিং হ'ব। স্কিপ নকৰাকৈ শেষলৈকে চাব, তেতিয়াহে আপুনি গোটেইখিনি বুজি পাব। ইয়াত কিছুমান মাজত সৰু ট্ৰিক আছে যিবিলাক আপুনি স্কিপ কৰিলে কিন্তু আপুনি সেইবিলাক মিছ কৰি যাব, সেইবিলাক আপুনি বুজি নাপাব। গতিকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব। চ' ফ্ৰেণ্ডছ, আৰম্ভ কৰিছোঁ এতিয়া চাওক, এই ফণ্টবিলাক মই আপোনাক স্ক্ৰীণত যে দেখাই আছোঁ, এনেকুৱা ধৰণৰ ফণ্ট আপোনাৰ লিখিবলৈ, এনেকুৱা আখৰ লিখিবলৈ আপোনাৰ খুবেই ইচ্ছা যায় অসমীয়াটো। একচুৱেলি অসমীয়াত ইমান ধুনীয়া ফণ্ট পোৱা নাযায় আৰু এইবিলাক একচুৱেলি বেংগলীত পোৱা যায়, মানে বাংলা ভাষাত এনেকুৱা ধৰণৰ ফণ্টবিলাক পোৱা যায়। আৰু মই আজি আপোনাক দেখুৱাম বাংলা ফণ্ট ইউজ কৰি অসমীয়া কেনেকৈ লিখিব আপুনি, ঠিক আছে। আৰু চবচে ইম্পৰ্টেণ্ট কথা হৈছে মই ইয়াত কোনো ছফ্টৱেৰ, থাৰ্ড পাৰ্টি ছফ্টৱেৰ ইউজ নকৰোঁ, ঠিক আছে। যেনেকৈ আগতে মই দেখাইছিলোঁ উইন লিপিৰ সহায়ত অসমীয়া লিখিব পাৰি, ৰামধেনুৰ সহায়ত অসমীয়া লিখিব পাৰি। তো আজি মই আপোনাক এনেকুৱা এটা ট্ৰিক দেখাম যিটোত আপোনাক কোনো ধৰণৰ ছফ্টৱেৰ ইউজ কৰিব নালাগে। আৰু ছফ্টৱেৰ ইউজ কৰিব নালাগে, কিন্তু এইটো উইণ্ডোজতে এটা বাই ডিফল্ট ছিষ্টেম থাকে, সেইটোৰ সহায়তে আপুনি এই কামখিনি কৰিব পাৰিব, ঠিক আছে। তো তাৰ বাবে আপোনাৰ উইণ্ডোজ আপ টু ডেট হ'ব লাগিব, মিনিমাম আপোনাৰ উইণ্ডোজ 10 থাকিব লাগিব। উইণ্ডোজ 10ৰ পিছতহে এই ছিষ্টেমটোৱে আপোনাৰ ভালদৰে কাম কৰিব। তো মই প্ৰথমৰ পৰা দেখাইছোঁ, এয়া চাওক সুন্দৰ ফণ্ট কিছুমান, সুন্দৰ আখৰ ডিজাইন কিছুমান, এনেকুৱা ডিজাইনৰ আখৰ কেনেকৈ লিখিব পাৰি মই আপোনাক এতিয়া দেখাই আছোঁ। চ' পোনপ্ৰথমতে আপুনি কি কৰিব লাগিব, মই এইটো মিনিমাইজ কৰি থৈছোঁ। ইয়াতে চাওক, টাস্ক বাৰৰ একেবাৰে ৰাইট ছাইডে এইফালে ENG বুলি লিখা আছে। ENG মানে ইংলিছ, ঠিক আছে। তো আমাৰ বাই ডিফল্ট হিচাপে কম্পিউটাৰত ইংলিছ লেংগুৱেজটোৱে থাকে। তো তাত আমি লেংগুৱেজ এড কৰিব পাৰোঁ বা আৰু বেলেগ লেংগুৱেজ এড কৰিবও পাৰোঁ, আমি ৰিমুভ কৰিবও পাৰোঁ। গতিকে মই এতিয়া কি কৰিম, ইয়াতে বেলেগ এটা লেংগুৱেজ এড কৰিম, আমাৰ অসমীয়া লেংগুৱেজটো এড কৰিম। মই কিন্তু কোনো ছফ্টৱেৰ ইয়াত ইনষ্টল কৰা নাই বা আগতে ইনষ্টল কৰি থোৱা ছফ্টৱেৰো মই ইয়াতে এতিয়া অ'পেন কৰা নাই, যিটো অসমীয়া লিখিবৰ কাৰণে আমি আগতে ব্যৱহাৰ কৰিছিলোঁ। তো চাওক, এতিয়া ইয়াতে চাওক আপোনাৰ লেংগুৱেজ প্ৰেফাৰেঞ্চ বুলি এটা অপশ্যন আছে। ইয়াতে মই ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ লগে লগে এই উইণ্ডোখন খোলা গ'ল, লেংগুৱেজ ছেটিঙৰ এই উইণ্ডোখন খোলা গ'ল। ইয়াতে চাওক, আপোনাৰ এইখিনিতে আপোনাৰ এড এ লেংগুৱেজ বুলি এটা অপশ্যন আছে। ইয়াতে অলৰেডি আমাৰ দুটা লেংগুৱেজ আছে, ইংলিছ, ইণ্ডিয়ান ইংলিছ এণ্ড ইউনাইটেড ষ্টেট ইংলিছ দুটা আছে। তো মই এতিয়া কি কৰিম, ইয়াত যিকোনো লেংগুৱেজ এড কৰিব পাৰে। ছিষ্টেমত যিমানখিনি লেংগুৱেজ আছে ইয়াতে উইণ্ডোজ 10ত বাই ডিফল্ট যিখিনি আছে, তো ইয়াতে অসমীয়াও আছে। মই আপোনাক দেখাই আছোঁ। এডত ক্লিক কৰিলোঁ, কৰি মই ইয়াতে চাম। ইয়াতে মই এফালে তলফাললৈকে চাই আহি আছোঁ, স্ক্ৰল কৰি যাব, স্ক্ৰল কৰি গৈ এয়া চাওক, ইয়াতে অসমীয়া আছে, ঠিক আছে। অসমীয়াত ক্লিক কৰি দিয়ক, দি আপুনি কি কৰিব, নেক্সটত ক্লিক কৰি দিয়ক। তাৰপিছত নেক্সট কি কৰিব, আপুনি ইনষ্টলত ক্লিক কৰি দিয়ক। এয়া হৈ গ'ল আমাৰ এছামিজ লেংগুৱেজটো ইয়াত ইনষ্টল হৈ গ'ল। এতিয়া মই এই উইণ্ডোখন কাটি দিছোঁ। এতিয়া চাওক, মই আচল খেলখন আপোনাক দেখাই আছোঁ। মই অলৰেডি কিছুমান ফণ্ট ডাউনলোড কৰি থৈছোঁ ইয়াতে আপোনাৰ সুবিধাৰ কাৰণে। এই ফল্ডাৰটো মই দেখাইছোঁ, ইয়াতে বহুত ফণ্ট মই ডাউনলোড কৰি থোৱা আছে, তেনেকুৱা ডিজাইনৰ ফণ্ট কিছুমান ডাউনলোড কৰি থোৱা আছে ইয়াতে। এইবিলাক এনেকুৱা ধৰণৰ আৰু ভাল ডিজাইন আছে। ইয়াতে আপোনাৰ মই মোৰ ফণ্ট বুলি এটা ফল্ডাৰ আছে, চাওক মোৰ ফণ্টছ। ইয়াতে চব আপোনাৰ জিপ ফল্ডাৰৰ ভিতৰত আছে। এই এটা ফল্ডাৰৰ ভিতৰত আপোনাৰ বহুতকেইটা ফণ্ট আছে। মই অলৰেডি ডাউনলোড কৰি এইটো মই গুগল ড্ৰাইভত আপোনাক লিংক দি দিম। তাৰ পৰা আপুনি
কোনো কষ্ট নকৰাকৈ ডাইৰেক্ট ডাউনলোড কৰি আপোনাৰ তাত ইনষ্টল কৰি ল'ব পাৰিব তো মই অলৰেডি এই ফণ্টবিলাক মোৰ কণ্ট্ৰল পেনেলত গৈ ফণ্ট ফল্ডাৰত মই ইনষ্টল কৰি লৈছোঁ সেইটো কেনেকৈ কৰা যায় ষ্টাৰ্ট মেনুত গ'ল ইয়াতে লিখক আপুনি কণ্ট্ৰল CONTR লিখাৰ লগে লগে কণ্ট্ৰল পেনেল বুলি আহি যাব ইয়াতে ক্লিক কৰি দিয়ক দি আপুনি ইফালে আহিব নেক্সট তলফালে চাব আপোনাৰ ইয়াতে ফণ্ট বুলি এটা অপশ্যন আছে এই ফণ্ট অপশ্যনটোত ক্লিক কৰি দিয়ক অকণমান টাইম লাগে বহুত ফণ্ট অলৰেডি ইনষ্টল কৰি থোৱা আছে সেইকাৰণে ফণ্ট ফল্ডাৰটো খোল খাওঁতে অকণমান টাইম লাগে কম্পিউটাৰ অকণমান ফাষ্ট হ'ব লাগে একচুৱেলি চ' ফাইনেলি খুলি গ'ল আমাৰ ফণ্ট ফল্ডাৰটো খুলি গ'ল কণ্ট্ৰল পেনেলত গৈ তো ইয়াত অলৰেডি মই এই ফণ্টবিলাক ইনষ্টল কৰি থৈছোঁ আপুনি চাব পাৰে ইয়াতে বহুত ফণ্ট ইনষ্টল কৰি থোৱা আছে আৰু মই আপোনাক এইমাত্ৰ যে ফল্ডাৰটো দেখালোঁ এইবিলাক ফণ্ট এই ফণ্ট গোটেইবিলাক ইনষ্টল অলৰেডি মোৰ তাত কৰি থোৱা আছে আৰু আপোনাক মই ফল্ডাৰটো দি দিছোঁ তাৰ পৰা আপুনি আগতে ফণ্টটো ইনষ্টল কৰি ল'ব আৰু ফণ্ট কেনেকৈ ইনষ্টল কৰে সেইটো মই ভিডিঅ' অলৰেডি আপোনাক দেখাই থৈ দিছোঁ ফণ্টৰ ফল্ডাৰটোৰ পৰা ফণ্ট ফাইলটো কপি কৰি ইয়াতে পেষ্ট কৰি দিব সি অট'মেটিকলি ইনষ্টল হৈ যাব চ' ফণ্টখিনি ইনষ্টল কৰি ল'লে ফাৰ্ষ্ট টাইম এতিয়া চাওক আমি কি কৰিম মই এইবাৰ ইলাষ্ট্ৰেটৰত গৈ আছোঁ ঠিক আছে ফটোশ্বপত আৰু ইলাষ্ট্ৰেটৰতে এইখিনি কাম আমি কৰিম কিয়নো আমি DTP নকৰোঁ আমি জাষ্ট ডিজাইন থকা কিছুমান আখৰ লিখিম বা ডিজাইন থকা কিছুমান আমি শব্দ লিখিম অসমীয়াত তো সেইটোৰ কাৰণে কি কৰিম আমি ইলাষ্ট্ৰেটৰ খুলিলোঁ মই অলৰেডি কিবা কিবি ইয়াত লিখি থৈছিলোঁ মই এইটোকে মই এটা কপি কৰি লৈছোঁ Ctrl C Ctrl V কপি কৰি মই তলফালে এনেকৈ আনি লৈছোঁ এই শব্দটো মই লিখিম এতিয়া ৰত্নাকৰ তো লিখিবৰ কাৰণে মই টি টুলটো লৈ এইটোৰ ওপৰতে এনেকৈ সিলেক্ট কৰি ল'ম ইয়াৰ ওপৰত মই লিখিম যেহেতু মোৰ তাত অলৰেডি ফণ্ট ইনষ্টল হৈ আছে মই ইনষ্টল কৰিব নালাগে এতিয়া ফণ্ট আৰু অসমীয়া লিখিবৰ কাৰণে কোনো ছফটৱেৰ ইউজ কৰা নাই মই অলপ আগতে ইয়াতে মই দেখালোঁ আপোনাক লেংগুৱেজ প্ৰিফাৰেঞ্চত মই এছামিজ লেংগুৱেজটো এড কৰি দিছিলোঁ তো এতিয়া মই ইয়াত এছামিজত ক্লিক কৰি দিলোঁ ঠিক আছে এছামিজত ক্লিক কৰাৰ আগতে ইংলিছ কৰি লওঁ কীবোৰ্ডখন তেতিয়া মই শ্বৰ্টকাট কিখিনি ইউজ কৰিব পাৰিম মই Ctrl T প্ৰেছ কৰিলোঁ Ctrl T প্ৰেছ কৰাৰ লগে লগে টেক্সট যিখন ডায়লগ বক্স আছে টেক্সটৰ যিখিনি প্ৰিফাৰেঞ্চ আছে ছেটিংছ আছে সেই ডায়লগ বক্সখন আহি গ'ল এতিয়া মই কি কৰিম আকৌ ইয়াতে গৈ এছামিজ কৰি ল'লোঁ এছামিজ কৰা থাকিলে কিন্তু আপোনাৰ ইয়াতে বেলেগ লিখা নাযায় চব অসমীয়া লিখা যাব অসমীয়া লিখা গ'লে আপোনাৰ কম্পিউটাৰৰ ছেটিংছত আপুনি অসমীয়াটো লিখিব নোৱাৰিব ইংলিছতে লিখিব লাগিব গতিকে সেইটোৰ কাৰণে মই ইংলিছ কৰি লৈছিলোঁ এতিয়া মই আকৌ অসমীয়া কৰি ল'লোঁ লৈ এতিয়া মই ইয়াতে আখৰ লিখিম চাব এই ফণ্টটোৰ নাম কি এই ফণ্টটোৰ নাম হৈছে আপোনাৰ ইয়াতে লিখাই আছে চাওক এইটো ফণ্টৰ নাম হয় শৰীফ SHORIF লিখি দিয়াৰ লগে লগে বাকীখিনি আপোনাৰ অট'মেটিক আহিয়ে যাব ফাৰ্ষ্ট এটা ৱৰ্ড লিখি দিয়াৰ লগে লগে সেই ফণ্টৰ নামটো নিজে নিজে আহি যাব গতিকে এইটো হৈছে এই ফণ্টৰ নাম হৈছে এইটো গতিকে মই ইয়াতে এতিয়া মই যদি আকৌ লিখিব বিচাৰোঁ মই লিখি দেখাইছোঁ আকৌ লিখিম মই RTN ৰত্না যেনেকৈ আমি DTPত লিখিছিলোঁ তেনেকৈয়ে লিখা যায় কোনো ধৰণৰ বেলেগ আখৰ কোনো বেলেগ কীবোৰ্ডত নাই চিম্পল কীবোৰ্ডখন মই আগতে দিয়ে থৈ দিছোঁ আপোনাক আগৰ ভিডিঅ'বিলাকত তাত চাই ল'লে গম পাই যাব তাত দিলোঁ মই এতিয়া আকাৰ ৰত্না ঠিক আছে খুব সুন্দৰকৈ লিখা গৈছে ইমান ধুনীয়া এটা ডিজাইনৰ আখৰ ঠিক আছে এতিয়া ইয়াতে আৰু এটা প্ৰব্লেম আছে সেইটো প্ৰব্লেম হৈছে এইটো চাওক কেতিয়াবা আপোনাৰ এনেকুৱা হৈ থাকিব পাৰে যুক্তাক্ষৰবিলাক লিখা নাযাব আপোনাৰ ঠিক আছে ফটোশ্বপতে হওক বা আপোনাৰ ইলাষ্ট্ৰেটৰতে হওক যুক্তাক্ষৰ লিখা নাযায় ঠিক আছে তো লিখা যোৱাৰ কাৰণে এটা ছেটিং কৰিব লাগে সেইটো সবচে ইম্পৰ্টেণ্ট হয় এইটো একেবাৰে এইখিনি ঠাইত আপুনি স্কিপ নকৰিব কৰিলে আপুনি পাছত মোক আকৌ কুৱেশ্যন কৰি থাকিব যে যুক্তাক্ষৰবিলাক লিখা যোৱা নাই ঠিক আছে তো যুক্তাক্ষৰো আপোনাৰ লিখা যাব তাৰ কাৰণে এটা ছিষ্টেম আছে আপোনাৰ সেইটো কি কৰিব লাগিব মই গ'লোঁ এতিয়া এডিট মেনুত গ'লোঁ প্ৰিফাৰেঞ্চত গ'লোঁ গৈ মই ইয়াতে টাইপ বুলি এটা অপশ্যন আছে ইয়াতে ক্লিক কৰিলোঁ ইয়াতে ক্লিক কৰি চাওক ফাৰ্ষ্ট কিন্তু আপোনাৰ এইটো চাওক আপোনাৰ শ্ব' ইণ্ডিক অপশ্যন এইটোত কিন্তু প্ৰথমতে টিক মাৰ্কটো দিয়া নাথাকে ওপৰত দিয়া থাকে বাই ডিফল্ট হিচাপে ঠিক আছে তো ওপৰৰ পৰা উঠাই আমি এই টিক মাৰ্কটো ইয়াতে দিব লাগে দি আপুনি অ'কে কৰি দিয়ক
তেতিয়াহে আপোনাৰ এনেকুৱা ধৰণে লিখা যাব মানে যুক্তাক্ষৰবিলাক লিখা যাব নহ'লে আপোনাৰ যুক্তাক্ষৰবিলাক লিখা নাযায় এনেকৈ ভাঙি ভাঙি আহিব তৰ তলত ৰেফ কাৰ্ডাল ন এনেকুৱাকৈ আহিব আৰু এইটো কৰাৰ পিছত আপুনি যিকোনো শব্দ লিখিবৰ কাৰণে কোনো অসুবিধা নাই আপুনি যদি লিখিব পাৰে আপুনি যদি লিখিব খোজে কয় চক ক দি চ তাত আকাৰ বাক্সা মই বাক্সা লিখিম বা ক দি চ আকাৰ বাক্সা ঠিক আছে তাৰপিছত যদি মই লিখোঁ মূৰ্ধন্য নয়তন্ত দন্ত্য নয়তন্ত মূৰ্ধন্য নয়তন্ত এইটো ন লিখিলোঁ ডি মাৰিলোঁ ত লিখিলোঁ আকাৰ দিলোঁ সুন্দৰকৈ লিখা গৈছে গতিকে লিখা নোযোৱা কোনো কথা নাই আপুনি যদি এইখিনিত স্কিপ কৰে তেতিয়াহ'লে আপোনাৰ যুক্তাক্ষৰত প্ৰব্লেম হ'ব পাৰে যুক্তাক্ষৰ যদি লিখা নাযায় আপুনি প্ৰেফাৰেন্সত গৈ এই ছেটিংটো আপুনি চেঞ্জ কৰি ল'ব লাগিব ঠিক আছে তো নেক্সট মই আৰু এটা বস্তু দেখাই আছোঁ আপোনাক সেইটো হৈছে ইয়াৰ পৰা আপুনি এটা প্ৰশ্ন আহিব যে ইলাষ্ট্ৰেটৰত লিখিব পাৰিলোঁ এতিয়া মই ফটোশ্বপত লিখিব পাৰিম নে নোৱাৰিম তো ফটোশ্বপতো নিশ্চয় পাৰিব তাৰ কাৰণে মই দেখাই আছোঁ ফটোশ্বপত মই ফটোশ্বপ অপেন কৰি লৈছোঁ ইয়াতো এনেকৈ লিখা আছে সেম প্ৰসেস ইয়াত কিন্তু সেই অপশনটো নাই যেটো মই প্ৰিফাৰেন্সত গৈ কিনে টাইপত গৈ যেটো মই শো ইন্ডিক অপশন যেটো মই চেঞ্জ কৰিলো ফটোশ্বপত সেই অপশনটো বিচাৰি নাপাব আপুনি আৰু হেতু নাইও কিন্তু হেতু নাই যদিও আপুনি ইয়াত কামটো কৰিব পাৰিব এনেই যদি লিখে আপোনাৰ তেতিয়া হলে যুক্তাক্ষৰ বিলাক নাহে আপুনি কি কৰিব লাগিব ইয়াতে টি টুলটো লৈ মানে টেক্সট টুলটো লৈ এনেকৈ সিলেক্ট কৰি অকমান ঠাই এনেকৈ সিলেক্ট কৰি এটো মই ডাঙৰ কৰি লৈছো বৰ আপোনাৰ দেখাত অসুবিধা হ'ব বাই ডিফল্ট এনেকৈ আহে তো টি টুলটো লৈ মই এখিনি সিলেক্ট কৰি থলো এতিয়া মই ইলাষ্ট্ৰেটৰত গলো ইয়াত লিখিবলৈ ট্ৰাই নকৰিব ফটোশ্বপত ওপেন কৰিয়ে টেক্সট টুল লৈ লিখিবলৈ ট্ৰাই নকৰিব কাৰণ ইয়াতে মিছ মাৰিব আৰু মিছ নামাৰা কেনেকৈ কৰিম আমি কোনো অপচন কোনো সেটিংত যাব নালাগে ইয়াতে নিজে নিজে ল'ব কিয় ল'ব হি আমি তাক ইলাষ্ট্ৰেটৰৰ পৰা আখৰটো কপি কৰি আনিম গতিকে ইলাষ্ট্ৰেটৰৰ জি ফৰমেট জি সেটিংছত আমি কৰি থলো সেই সেটিংছতে ফটোশ্বপত অটোমেটিক্যালি লৈ ল'ব গতিকে মই বাক্সা শব্দটো ইয়াৰ পৰা কপি কৰি ললো লৈ মই আহিলো ফটোশ্বপত আৰু ইয়াতে মই দিলো পেস্ট কৰি দিলো ঠিক আছে বাক্সা আহিলে এতিয়া চাওক ইয়াতে আপুনি লিখিব পাৰে ইয়াতে চাওক কিবোৰ্ডখন এছএমএছ হৈছে কোনো অসুবিধা নাই তো ইয়াত মই এবাৰ লিখি দেখাইছো ব তাত আকাৰ অ তাৰ লগত সযোগ দন্তে খ আকাৰ ঠিক আছে বাক্সা হৈ গল এতিয়া মই ৰিক্সা লিখি দেখাই আছো ৰ তাত হস্যইকাৰ অ দি ছ আকাৰ ঠিক আছে তো দন্তে খয়তস্থ লিখি দেখাম মই দন্ত খ দি ত সন্তেষ্ট হৈ গল এতিয়া মই ৰত্নাকৰ শব্দটো আকবাৰ লিখি দেখাই আছো আপোনাক ৰ ত দি ন আকাৰ ক ৰ ঠিক আছে তো আপুনি ৰত্নাকৰ যিখন ফিল্ম চাইছে মুভিখন যিখন চাইছে সেইখনৰ নামটো যোনজনে লিখিছে তেওঁ মোৰে ফ্ৰেণ্ড হয় আমি একেলগতে ডিজাইনিঙৰ কাম কৰিছিলো আগতে তো তেওঁ এনেকুৱা ধৰণে মেইন আখৰবিলাক লৈ লয় গোটেইবিলাক তেওঁ ড্ৰয়িং নকৰে একচুয়ালি মেইন আখৰ কিছুমান লৈ লয় এনেকৈ অৰিজিনেল ফন্টৰ পৰা লৈ লয় তাত কিছুমান তেওঁ চেঞ্জেছ কৰে টাইপোগ্ৰাফিৰ সহায়ত সেইটো ইলাষ্ট্ৰেটৰত কৰে তো মই নেক্সট ভিডিঅ'ত আপোনাক সেইটো বস্তু দেখুৱাম যে ৰত্নাকৰ এনেকৈ লিখি কিনে মই তাক অৰিজিনেল যেটো মুভিত থকা টাইটেল আছে তেনেকুৱা ষ্টাইলত কেনেকৈ লিখিব পাৰি সেইটো টাইপোগ্ৰাফিত কৰে জাস্ট মই এতিয়া আপোনাক ষ্টাইলিছ ফন্ট এটা লিখাটো দেখাই দিলোঁ এতিয়া চাওক আৰু এটা ইম্পৰ্টেণ্ট কথা আছে সেইটো কথা হৈছে এতিয়া মই আপোনাক দেখাই আছো এতিয়া মই আপোনাক দেখাই আছো এইখিনি আখৰকে মই আৰু কপি কৰি লওঁ দুটামান কন্ট্ৰল সি কন্ট্ৰল ভি এতিয়া এই তলৰ লাইনটোৰ আখৰ যিখিনি আছে মই সেইখিনি বেলেগ আখৰ বেলেগ ফন্ট দি কিনে মই আপোনাক দেখাই আছো এনেকুৱা নহয় যে ইয়াত এটা ফন্টে কৰিব পাৰিছো বেলেগ বেলেগ ফন্টও কৰিব পাৰি তো মই টি টুলটো ললো লৈ এই আখৰকেইটা সিলেক্ট কৰিলো এটা কথা মনত ৰাখিব মই যেকিটা ফন্ট ফোল্ডাৰত ফন্ট দিছো আপুনি গোটেইখিনি ইনষ্টল কৰি ল'ব কিন্তু মনত ৰাখিবলগীয়া কথা এইটোৱে যে যেটো ফন্টৰ শেষৰ পিনে ইউনিকোড বুলি লিখা আছে UNICODE ইউনিকোড বুলি লিখা আছে সেই ফন্ট কেইটাহে আপোনাৰ ফটোশ্বপ বা ইলাষ্ট্ৰেটৰত কাম কৰিব একদম সিম্পল কথা সহজভাৱে বুজি লওক যদি বাকি কেইটা ফন্ট বলে এইটো দেখাত ভাল লাগিছে এইটো মই ইউজ কৰি চাওঁ হয়তো হেতু ইউজ নহব পাৰে হেতু
ফণ্টৰ ওপৰত আপুনি লিখিব নোৱাৰিব পাৰে কিয়নো হেতু ইউনিকোড যদি নহয় আপোনাৰ লিখা না যায় সাপোৰ্ট নকৰে ফণ্টটো গতিকে যিমান গিটা ইউনিকোড ফণ্ট আছে সেই গিটাহে ইয়াতে সাপোৰ্ট কৰিব তো ইউনিকোড ফণ্ট গিটা আপুনি পাবৰ কাৰণে মই এই আখৰ গিটা মই এটা চেঞ্জ কৰিম এই আখৰ গিটা মই এটা চেঞ্জ কৰিম ডিজাইনটো কেনেকৈ কৰিম মোৰ ইউনিকোড ফণ্ট বহুত ইনষ্টল কৰি থোৱা আছে মই যেটো আপোনাক ফণ্ট ফোল্ডাৰ দিছো তাতে আপুনি বহুত ফণ্ট আছে তো তাৰ মাজৰ যিকিটা ইউনিকোড সেইগিটাহে ইয়াতে সাপোৰ্ট কৰিব গতিকে মই কেনেকৈ বাছি উলিয়াম কোনগিটা ইউনিকোড তো মই ইয়াতে সিম্পলি লিখি দিম কিবোৰ্ডখন চেঞ্জ কৰিব লাগিব ইংলিছ লিখিব লাগিলে ইংলিছ কৰি দিলো দি মই ইয়াতে লিখিম UNICODE ইউনিকোড বুলি লিখাৰ লগে চাওক ইউনিকোডৰ যিমান আখৰ আছিল ইউনিকোডৰ গোটেই বিলাক আপোনাৰ আহি গল ইয়াতে চাওক বিভিন্ন ডিজাইন আহি গৈছে চাওক এইবিলাক বিভিন্ন ডিজাইন আহি গৈছে ইয়াতে আপুনি যেটো সিলেক্ট কৰি দিয়ে সেইটোৱে হৈ যাব আৰু তাৰ ওপৰত আপুনি লিখিবও পাৰিব এনেকুৱা নহয় যে আপুনি লিখিব নোৱাৰিব ঠিক আছে তাৰ ওপৰত আপুনি লিখিবও পাৰিব লিখাৰ কাৰণে আপুনি ইয়াতে এছএমএছ টো আকৌ সিলেক্ট কৰি দিয়ক মই এন্টাৰ কৰিলো নেক্সট লাইন লিখিম আপোনাক ৰ ত দিন ৰত্না পৰ সাব লৈ যাও অতি সুন্দৰকৈ লিখা গৈছে গতিকে কোনো অসুবিধা নাই আজিৰ পৰা আপুনি আৰু মোক এটো কোৱেশ্চন নকৰিলেও হ'ব কিয়নো খুব সুন্দৰকৈ মই আপোনাক দেখাই দিলো সাগে এনেকুৱা ভিডিও আগতে কেতিয়াও কোনেও বনোৱা নাই আৰু এইখিনি মই আজি বহুতখিনি এক্সপেৰিমেন্ট ৰাতিপুৱাৰ পৰাই কৰি আছো মই বহুতবাৰ পাজল হৈ গৈছো বহুতবাৰ মই মোৰ মিছ হৈ গৈছে মই ভুল হৈ গৈছে মই কৰিব পৰা নাই তো মই জুজি কেনেকৈ কৰিলে হ'ব কেনেকৈ কৰিলে নহব তো বহুতবাৰ মই বিফল হৈছো তাৰ পিছত মই ফাইনালি গধুলিলৈকে ৰাতিপুৱাৰ পৰা জুজিছো মই গধুলিলৈকে মই ফাইনাল সলিউশনটো পালো যে এনেকৈ কৰিলে হয় ঠিক আছে তো উইদাউট এনি সফটওয়্যাৰ উইদাউট ইউজিং এনি সফটওয়্যাৰ আপুনি অসমীয়া লিখিব পাৰে তাকো আপোনাৰ এনেকুৱা ধৰণৰ ষ্টাইলিশ ফন্ট আৰু এই ষ্টাইলিশ ফন্ট বিলাক আপুনি ডিটিপিৰ ক্ষেত্ৰত ইউজ কৰিব নালাগে এইবিলাক আপোনাক কেতিয়া লাগে সাপোজ আপুনি কিবা এখন চিঠি বনাইছে তাৰ হেডলাইনটো লাগে আপোনাক সাপোজ আপুনি এখন থিয়েটাৰৰ পোষ্টাৰ বনাইছে তাৰ নাটকখনৰ নামটো লাগে সাপোজ আপুনি এখন কিতাপৰ কভাৰ বনাইছে সিডিৰ এলবামৰ কভাৰ বনাইছে তাত আপোনাক লাগে তেতিয়া আপুনি এনেকুৱা ধৰণৰ আখৰবিলাক ব্যৱহাৰ কৰিব পাৰে এনে নৰমালি ডিটিপি লিখিবৰ কাৰণে আখৰ লিখিবৰ কাৰণে এইবিলাক ফন্ট ব্যৱহাৰ নকৰিব ভাল নেদেখি ঠিক আছে তো ফ্ৰেন্ডস আজিলৈ ইমানে নেক্সট ভিডিওত আকৌ লগ পাম নেক্সট ভিডিওত মই আপোনাক টাইপোগ্ৰাফি শিকাম কেনেকুৱা এই আখৰবিলাক লগাই মই আপোনাক বিভিন্ন ডিজাইনত আখৰ কৰি মানে আখৰ লিখি দেখুৱাম যিবিলাক আপুনি সিনেমাৰ পোষ্টাৰ বিলাকত দেখি পায় ঠিক আছে থিয়েটাৰৰ পোষ্টাৰ বিলাকত যিবিলাক দেখি পায় তো তেনেকুৱা ধৰণৰ ডিজাইনৰ মই আখৰ লিখি আপোনাক দেখাম সেইটো এছামিজ টাইপোগ্ৰাফি বুলি মোৰ কিছুমান টিউটোৰিয়েল আহিব ইয়াৰ নেক্সট ভিডিওবিলাক টাইপোগ্ৰাফিৰ ওপৰতে হ'ব সো যদি আপুনি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বেল আইকনটো দবাই থব এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট ভিডিও মই প্ৰায়ে লৈ আহোঁ এতিয়াৰ পৰা কন্টিনিউ ভিডিও পাই থাকিব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ লাইক শেয়াৰ আৰু কমেন্ট নিশ্চয় কৰিব যদিহে ভিডিওটো চাই ভাল লাগিলে থ্যাংক ইউ বাই বাই